আরক্ষীর পোশাকত ভাতৃ ভগ্নী, ভাতৃ ভগ্নীর স্যালিউট মাতৃলৈ। এগৰাকী মাতৃৰ সাহসৰ বাবেই সকলো সম্ভৱ হ'ল। ছ'চিয়েল মিডিয়াত বিশেষ চৰ্চা লাভ কৰিছে ফটোখনে, কিমান যে কথা বুজাই গৈছে নহয়নে? সহজ সৰল মাতৃগৰাকীৰ কথাই আপোনাৰো মন চুই যাব। ভালে লাগিছিলে যাতে সিহঁতৰ ভৱিষ্যতে উন্নতি হয়, সমাজৰ লগত মিলি জুলি যাতে থাকিব পাৰে, খাব পাৰে, হয় নাই? সেইটোৱে আৰু, লগতে গাঁৱৰ ৰাইজক কোনোবা আৰু আগবাঢ়ি যাব পাৰে তাহাঁতক দেখি। আপোনাক কি বুলি কৈছিলে ফটোখন তোলা সময়ত? মা, তোমাৰ পৰাই পাইছোঁ বুলি কৈছিলে আৰু। মই এতিয়া চাবাছ দিব লাগিছিলে কিন্তু পাহৰিছিলোঁ। আপুনি বহুত কষ্ট কৰি ডাঙৰ কৰিছিলে তাহাঁতক? হয় বাৰু, ডাঙৰ কৰিলোঁ। তেখেতৰ দেউতাক কেতিয়া ঢুকাইছিলে? 1996 চনত। তাৰ পাছৰ পৰা তাহাঁতক কেনেধৰণে আমি তুলি তালি ডাঙৰ কৰিলে? কেনেকৈ মানে, ঘৰত এতিয়া হাঁহ কুকুৰা আছে, তামোল পাণ আছে, আৰু মামা খালেও 2 টকা 1 টকা দিছিলে যে, তেনেকৈ পঢ়ালোঁ আকৌ। আৰু পঢ়াত আগবাঢ়ি যাওঁতে ফুলি অহা মানুহবোৰ ফুলিবলৈ দিলোঁ আৰু। ভাতৃৰ 3 বছৰ আৰু ভগ্নীৰ 1.5 বছৰ বয়সতে পিতৃৰ বিয়োগ ঘটে। অশেষ কষ্টৰে স্বামী হৰা মাতৃয়ে ডাঙৰ দীঘল কৰে সন্তানক, যিয়ে সঠিক পথেৰে গৈ চাকৰি লাভ কৰিলে আৰক্ষী বিভাগত। 2 ভাতৃ ভগ্নী হৈছে টিংখাঙৰ অতি ভিতৰুৱা অঞ্চল 1 নং শালমাৰী দীঘলীয়া গাঁৱৰ টমাছ লিকছন আৰু তৰুজা লিকছন। বৰ্তমান টমাছ লিকছন টিংখাং থানাত কৰ্মৰত হোৱাৰ বিপৰীতে ভগ্নী তনুজা শেহতীয়াকৈ আৰক্ষীৰ এছআই পৰীক্ষাত উত্তীৰ্ণ হৈ এছআই হিচাপে ডেৰগাঁৱত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। চাকৰি ল'ৰাজন, সৰু ল'ৰাজনে 2018 চনত ছোৱালীজনী এতিয়া প্ৰথমে কি পাইছিলে? তাই প্ৰথমে বেটেলিয়ান পাইছিলে, তাৰপৰা এছআই। বেয়াও লাগিছে যে মনটোতে, দুখো লাগিছে, ভালো লাগিছে, সেনে আনন্দও সকলো পায়, সুখো সকলো, যে ভালে লাগিছে আৰু। এতিয়া দেউতা ঢুকাওঁতে সৰু ছোৱালীজনী 1.5 বছৰ আৰু টমাছ ছেলেকশ্যনে হেৰি 3 বছৰ আছিলে বয়স। ডাঙৰ ছোৱালীজনী 2000 চনত মেট্ৰিক পাছ কৰিছে, তাৰপৰা আকৌ ডাঙৰ ল'ৰাটোত 12 চনত। কষ্টনো কি আৰু, কৰিছিলোঁ অলপমান ঘৰৰ কাম বনখিনি কৰি, তাহাঁতি টিউশ্যনো লৈছিলে, সেইবিলাক পইচাই অকল পঢ়াতে খৰচ কৰি আৰু পঢ়াই ল'লোঁ। তাহাঁতি ফটো মাৰিম বুলি কোৱা নাছিলেই, মানে আহাচোন এনেকৈ কৈছে আৰু আমাৰ আচলে বুলি। তাৰপিছত ফটো মাৰিলে কি কৰিম এতিয়া? আপোনাক চেলুট দিছিলে? হয়, সেইটো মই কল্পনা কৰা নাছিলোঁ, কিন্তু ভাগ্যত লিখা আছে যে তাহাঁতি পালে আৰু সমাজৰ লগত খাবলৈ মিলি গ'ল। মাতৃক সন্মান প্ৰদৰ্শন কৰি চেলুট মৰা দৃশ্যই ব্যাপক চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াত। সাহসী মাতৃগৰাকীক আমিও জনাইছোঁ চেলিউট। এয়াই হৈছে মাৰ সাহস। মাৰ সাহসৰ বাবেই আজি 2 সন্তানে সমাজত প্ৰতিষ্ঠা কৰিলে নিজকে। টিংখাঙৰ পৰা তপন সোণোৱালৰ ৰিপৰ্ট, টাইম 8।